এই মুহূৰ্তত দিবলৈ লৈছো এক গুৰুত্বপূৰ্ণ খবৰ। অসমীয়া সিনেমা প্ৰচাৰ প্ৰসাৰৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমৰ সিনেমাসমূহ বহুভাষী কৰাৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এই সন্দৰ্ভত আজি জ্যোতি চিত্ৰবনত কিছু মন্তব্য আগবঢ়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই সমগ্র বিষয় সন্দৰ্ভত আপোনালোকক জনাবলৈ লৈছো এক গুৰুত্বপূৰ্ণ খবৰ। অসমীয়া সিনেমা প্ৰচাৰ প্ৰসাৰৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমৰ সিনেমাসমূহ বহুভাষী কৰাৰ ওপৰত গুৰুত্ব প্ৰদান মুখ্যমন্ত্ৰীৰ। চলচ্চিত্ৰ নীতিৰ আধাৰত অসমীয়া চলচ্চিত্ৰক পুনৰ অৱলোকন কৰা হ'ব। জ্যোতি চিত্ৰবনৰ এটা ভাল মাষ্টাৰ প্লেন বনোৱাৰ ওপৰত গুৰুত্ব প্ৰদান মুখ্যমন্ত্ৰী। 1500 আসনযুক্ত এটা অডিটৰিয়াম নিৰ্মাণ কৰা হ'ব জ্যোতি চিত্ৰবনৰ। অডিটৰিয়ামৰ জৰিয়তে আৰ্থিকভাৱে উপকৃত হ'ব জ্যোতি চিত্ৰবনৰ কৰ্তৃপক্ষ। শীঘ্ৰে কলাক্ষেত্ৰৰ অৰ্ধনিৰ্মিত অডিটৰিয়াম নিৰ্মাণ সম্পূৰ্ণ কৰা হ'ব। কলাক্ষেত্ৰৰ অৰ্ধনিৰ্মিত অডিটৰিয়ামটো 800খন আসনযুক্ত ব্ৰহ্মপুত্ৰ অশোক হোটেল থকা স্থানত নিৰ্মাণ কৰা হৈছে কনভেনশ্যন চেণ্টাৰ। 2023 চনৰ নৱেম্বৰ মাহত কনভেনশ্যন চেণ্টাৰটো মুকলি কৰা হ'ব। কনভেনশ্যন চেণ্টাৰত 2000 লোকে অনুষ্ঠান উপভোগ কৰিব পাৰিব। খানাপাৰা পশু চিকিৎসালয় বিভাগৰ চৌহদত বিশাল অডিটৰিয়াম নিৰ্মাণ কৰা হ'ব। অডিটৰিয়ামটোত 5000 দৰ্শক বহিব পাৰিব। বিশাল অডিটৰিয়াম নিৰ্মাণৰ বাবে অনুমোদন দিয়া হৈছে। এক ডেৰ মাহৰ ভিতৰত আৰম্ভ হ'ব অডিটৰিয়াম নিৰ্মাণৰ কাম। মাছখোৱা অডিটৰিয়ামটো সুন্দৰকৈ নিৰ্মাণ কৰা হ'ব। এনেদৰে আজি মহানগৰীৰ জ্যোতি চিত্ৰবনত অডিঅ' ভিডিঅ' হাব মুকলি কৰা অনুষ্ঠানত ভাষণ আগবঢ়াই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমীয়া চিনেমা জগত পুনৰ এক নতুন ৰূপত উলিয়াই অনাৰ চেষ্টা কৰিছে অসম চৰকাৰে। আজি জ্যোতি চিত্ৰবনত অডিঅ' ভিডিঅ' হাব মুকলি কৰাৰ অনুষ্ঠানত অসমীয়া চিনেমা জগতৰ বাবে কি কি নতুন পদক্ষেপ লোৱা হৈছে সেই সন্দৰ্ভতো মুখ্যমন্ত্ৰীগৰাকীয়ে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। বিশেষকৈ চিনেমা জগতৰ লগত জড়িত থকা শিল্পীসকলে বহুখিনি সমস্যাৰ সন্মুখীন হয়। সেই অসমীয়া চিনেমাসমূহ কেনেদৰে আমি প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত গুৰুত্ব দিব লাগিব, এই ক্ষেত্ৰত আমি কি কি সংযোগ কৰিব লাগিব, কেনেকুৱা অত্যাধুনিক মাধ্যমৰ জৰিয়তে অসমীয়া চিনেমাসমূহ প্ৰচাৰ আৰু প্ৰসাৰ কৰিব পাৰিম, এই ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰি আজি জ্যোতি চিত্ৰবনত অডিঅ' ভিডিঅ' হাব মুকলি অনুষ্ঠানত মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু মন্তব্য আগবঢ়ায়। অসমীয়া চিনেমা প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কি মন্তব্য আগবঢ়াইছিল তাৰ কিছু ভাষ্য আপোনালোকলৈ আগবঢ়াইছো। চিনেমাবিলাক বহুভাষী কৰিব যত্ন কৰিম, সিমানে আমাৰ অসমৰ পৰিৱেশটোক আমি বাহিৰলৈকে উলিয়াই দিব পাৰিম। মই বিশ্বাস কৰোঁ যে আমাৰ চলচ্চিত্ৰ নীতিৰ ওপৰত আৰু এবাৰ নতুনকৈ অৱলোকন কৰা হ'ব আৰু আমি যিখিনি কাম কৰিলে অসমীয়া চলচ্চিত্ৰ উদ্যোগে ঠন ধৰি উঠিব পাৰে তাৰ সেই কামবিলাক আমি নিশ্চয় পৰ্যায়ক্ৰমে কৰি আগুৱাই লৈ যাব লাগিব। মই সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ডাঙৰীয়াক এই ক্ষেত্ৰত এক ইতিবাচক নেতৃত্ব প্ৰদান কৰিবলৈ আহ্বান জনাম। জ্যোতি চিত্ৰবনৰ বাবে আজিৰ দিনটো অত্যন্ত আনন্দ আৰু স্মৰণীয় দিন। মই উত্তৰ পূব পৰিষদক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। সেই সময়ত জ্যোতি চিত্ৰবনৰ দায়িত্বত থকা আজি আমাৰ ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াই এই ক্ষেত্ৰত যথেষ্ট প্ৰচেষ্টা কৰিছিল, তেখেতকো মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু আজিৰ আমাৰ ইয়াৰ অধ্যক্ষ বিদ্যাসাগৰ, উপাধ্যক্ষ সুনীল ৰাজকোঁৱৰ ডাঙৰীয়াকো
মই অভিনন্দন জনাইছো। মই আশা কৰিম যে জ্যোতি চিত্ৰবনৰো আমি এটা ভাল মাষ্টাৰ প্লেন এটা আমি বনাব লাগে, যে আমি কোন জাগাত কি বনাম। কেতিয়াবা এনেকুৱা হয়, অভাৱত থকা মানুহ হ'লে আমি য'ত যি পাওঁ যেনেকে তাক বনাই থাকোঁ। আমাৰ অসমীয়া স্কুলবিলাক আৰু অসমৰ হস্পিটেলবিলাক যদি আমি চাওঁ, তেতিয়া আপোনালোকে দেখা পাব যে মেইন বিল্ডিং এটা, ক'ৰবাত পইচা আহিলে ক'ৰবাত কিটচেন এটা বনাই দিলোঁ, ক'ৰবাত ঘৰ এটা বনাই দিলোঁ, অলপ পিছতে এক্সৰে ৰুম এটা বনাই দিলোঁ, অলপ দূৰত গৈ প্ৰসূতি গৃহ এটা বনাই দিলোঁ। নান্দনিক দৃষ্টিভংগীটো ৰখা নহয় কাৰণে এসময়ত পুনৰ আকৌ সকলো ভাঙি তাক নতুনকৈ বনাব লাগে। সেইকাৰণে মই জ্যোতি চিত্ৰবনক অনুৰোধ কৰিম যে আমাৰ ইয়াত যি ভূমি আছে, প্ৰায় 70 বিঘা ভূমি আমাৰ ইয়াত আছে, ইয়াৰ ওপৰত এটা খুব ধুনীয়া মাষ্টাৰ প্লেনিং এটা কৰি ল'ব লাগে। তাৰ পিছত সেই ধৰণে আমি অনুষ্ঠানবিলাক এটা এটাকৈ যোগ দি যাব লাগে। বিদ্যাসাগৰ ডাঙৰীয়াই মোক অনুৰোধ কৰিছে যে আমাৰ ইয়াত 1500 ব্যক্তিয়ে একেলগে বহিব পৰাকৈ এটা আটক ধুনীয়া প্ৰেক্ষাগৃহ এটাৰ প্ৰয়োজন। মই আজিৰ সভাতে তাক অনুমোদন কৰি দিছোঁ যে আমি ইয়াত এটা 1500 ছিটিং কেপাচিটিৰ ধুনীয়া অডিটৰিয়াম এটা আমি ইয়াত বনাই দিম। তাৰপৰা জ্যোতি চিত্ৰবনৰো আৰ্থিকভাৱে তেওঁলোক উপকৃত হ'ব। আৰু গুৱাহাটীটো আমাক, মই দেখা পাইছোঁ যে আমি কালচাৰেল দিশত কাম কৰিবৰ কাৰণে আমাক যথেষ্ট অডিটৰিয়ামৰ প্ৰয়োজন। এতিয়া শংকৰদেৱ কলাক্ষেত্ৰটো নাপালে আমি নাটক এখন কৰিম বুলি আকৌ এদিন কলাক্ষেত্ৰ কোনদিনাখন খালী আছে অপেক্ষা কৰি থাকিব লাগে। আমাৰ গুৱাহাটীত দুটা নতুন কাম আমি কৰিব খুজিছোঁ। এটা হ'ল শংকৰদেৱ কলাক্ষেত্ৰৰ 8 যিটো অডিটৰিয়াম অৰ্ধনিৰ্মিত বা চালুকীয়া অৱস্থাত আছিল, তাক আমি পূৰ্ণ কৰিবৰ কাৰণে ইতিমধ্যে তাক আমি অনুমোদন দিছোঁ আৰু ই কাম আগবাঢ়িছে। গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ অশোক য'ত হোটেল আছিল, তাত এটা আটক ধুনীয়া কনভেনশ্যন চেণ্টাৰ এটা গঢ় লৈ উঠিছে। মই ভাবোঁ যে 23 চনৰ নৱেম্বৰৰ ভিতৰত আমি তাক উদ্বোধন কৰিব পাৰিম। 2000 মানুহে একেলগে বহি অনুষ্ঠান কৰিব পাৰিব। ইয়াৰ পিছত আমি খুব এমাহ ডেৰ মাহৰ ভিতৰতে আমি আৰম্ভ কৰিব খুজিছোঁ গুৱাহাটীৰ খানাপাৰা ভেটেনাৰী ডিপাৰ্টমেণ্টৰ কেম্পাছত 5000 মানুহ একেলগে বহিব পৰা এটা বিশাল অডিটৰিয়াম। আৰু তাৰো অনুমোদন হৈ গৈছে, PWD নিবিদা কৰি আছে। গতিকে 5000কো আমি প্ৰয়োজন হ'লে 1000 1000ও কৰিব পাৰিম, 2000 3000ও কৰিব পাৰিম। সেইখিনি সুবিধা আমাৰ লগত থাকিব। ইয়াৰ লগত আমি মাছ অডিটৰিয়ামটোকো এবাৰ আৰু এবাৰ নতুন কৰি সজাই পৰাই তুলিব খুজিছোঁ, কাৰণ বহুদিন তাত পুঁজি পোৱা নাই। গতিকে অডিটৰিয়ামটোৰ অৱস্থাটো বহুত ভাল হৈ থকা নাই। আৰু তাৰ লগত আমাৰ জ্যোতি চিত্ৰবনতো যদি 1500 অডিটৰিয়াম এটা হৈ যায়, মই ভাবোঁ যে আমাৰ বহুখিনি অভাৱ দূৰ হ'ব পাৰিব। তেতিয়া আমি থিমেটিক কৰি ল'ব পাৰিম যে জ্যোতি চিত্ৰবনত অকল কালচাৰেল লাইনৰ কাম হ'ব, শংকৰদেৱ কলাক্ষেত্ৰত আন এটা ধৰণৰ কাম হ'ব, পলিটিকেল যিমান মিটিং হ'ব এইটো অডিটৰিয়ামত হ'ব। তেতিয়া কোনেও কাকো ক্ষতি নোহোৱাকৈ আমি সুন্দৰভাৱে আগবাঢ়ি গৈ মই পুনৰ এবাৰ আজিৰ এই দিনটোত সকলোকে অভিনন্দন জনাই আৰু আজিৰ এই অনুষ্ঠানটোৰ শুভ উদ্বোধনৰ লগত মোক জড়িত হ'বলৈ সুযোগ দিয়াৰ বাবে জ্যোতি চিত্ৰবনক ধন্যবাদ জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় হিন্দ। বন্দে মাতৰম।